হয় আজিও অব্যাহত আছে গোলাঘাটৰ অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ শিক্ষাৰ্থীৰ প্ৰতিবাদ আমি মহাবিদ্যালয়খনৰ চৌহদত আছোঁ পৰিৱেশটো আমি দেখুৱাম সহযোগী কৈলে দেখুৱাব আৰু কালিৰ দিনটোতো আমি দৰ্শকসকলক দেখুৱাইছিলোঁ যে অভিযান্ত্ৰিক মহাবিদ্যালয়খনৰ অধ্যয়নত যিসকল শিক্ষাৰ্থী আছে শিক্ষাৰ্থীসকলৰ বিভিন্ন সমস্যা আছে এশবোৰ সমস্যাই জৰ্জৰিত এই শিক্ষাৰ্থীসকলে আজিৰ দিনটোতো তেওঁলোকে মৌন প্ৰতিবাদ কৰিছে আৰু শ্ৰেণী বজন কৰি তেওঁলোকে এইদৰে প্ৰতিবাদমুখৰ হৈছে আমি তেওঁলোকৰ যিসমূহ অসুবিধা আছে অসুবিধাসমূহ জানিবলৈ যত্ন কৰিম আৰু বিশেষভাৱে আপুনি যদি চাবলৈ যায় এই বছৰটো ধৰিলে ছটা বছৰ বছৰ হ'ব ছটা বছৰ সম্পূৰ্ণ ছটা বছৰত ভৰি দিছে আৰু এই ছটা বছৰৰ ভিতৰত বিশেষভাৱে এইবাৰ অধিক তেওঁলোকৰ সমস্যাৰ সন্মুখীন হৈছে আৰু এটা সপোন লৈ আহিছে তেওঁলোকে এগৰাকী সুদক্ষ অভিযন্তা হোৱাৰ উদ্দেশ্যে এই মহাবিদ্যালয়খন অধ্যয়ন কৰিবলৈ কিন্তু অধ্যয়ন কৰিবলৈ যিটো পৰিৱেশ লাগে সেই পৰিৱেশটো ইয়াত গঢ় দিব পৰা নাই ইয়াৰ কৰ্তৃপক্ষই গতিকে যাক লৈ তেওঁলোকে সুস্বাৰ হৈছে তেওঁলোকৰ বিৰুদ্ধে প্ৰতিবাদমুখৰ হৈছে আৰু এইদৰে মৌন প্ৰতিবাদ কৰা পৰিলক্ষিত হৈছে বিশেষভাৱে তেওঁলোকৰ যিসমূহ ডিমাণ্ড আছে বা দাবীসমূহ ইতিমধ্যে কৈছে যে কলেজৰ যিসমূহ ট্ৰেন্সপৰ্টেশ্যন কৰিবলৈ যিহেতু ভেহিকল লাগে সেই ভেহিকলসমূহ তেওঁলোকে বিচাৰিছে ইলেক্ট্ৰিচিটি বেকআপ তেওঁলোকক লাগে বিদ্যুতৰ যথেষ্ট সমস্যা আছে আৰু আনহাতে যদি আপুনি চাবলৈ যায় ইয়াতে জাবৰ জোঁথৰ এক লেতেৰাময় পৰিৱেশ বিৰাজ কৰিছে কাৰণ চাওক অধ্যয়ন কৰিলেই নহ'ব তেওঁলোকে থকা আৰু খোৱাৰ সকলো ব্যৱস্থা সুচল হোৱা নাইকিয়া অনুকূল হোৱা নাই পৰিৱেশ অনুকূল নাই পঢ়িবৰ যিটো পৰিৱেশ লাগে সেই পৰিৱেশটো তেওঁলোকে পোৱা নাইকিয়া যাৰ ফলত তেওঁলোকে যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে কালিৰ দিনটোত আমি সেই পৰিৱেশটো দেখুৱাইছিলোঁ আৰু আজি যদিও ক্লাছসমূহ হৈছে তেওঁ কিন্তু তেওঁলোকে ক্লাছসমূহ বৰ্জন কৰিছে আৰু এই যি সমস্যা এই সমস্যা দ্বিতীয় দিনত ভৰি দিছে যদিও কিন্তু এই পৰ্যন্ত তেওঁলোকৰ যি কৰ্তৃপক্ষ আছে কৰ্তৃপক্ষই কোনো ধৰণৰ কাণহাৰ দিয়া নাইকিয়া মুখ্যমন্ত্ৰী মহোদয় আপোনাক ইয়াৰ পৰা আমি এই দৃশ্য দেখুৱাবলৈ যত্ন কৰিছোঁ শিক্ষামন্ত্ৰী মহোদয় আপোনাক ইয়াৰ পৰা আমি এই দৃশ্য দেখুৱাব যত্ন কৰিছোঁ যে এইসকল অভিযন্তা হোৱাৰ সপোন পুহি তেওঁলোকে শাকাৰ ৰূপ দিবলৈ যত্ন কৰিছিলে কিন্তু এই যত্ন কৰাৰ আগতে তেওঁলোকে এশবুৰি সমস্যা জড়িত হৈ জৰ্জৰিত হৈছে জমৰ যাতনা ভুগিছে এই অভিযান্ত্ৰিক মহাবিদ্যালয়খন মই পোনপটীয়াকৈ তেওঁলোকৰ পৰা এই মুহূৰ্তত জানিবলৈ যত্ন কৰিম যে এশবুৰি সমস্যা সমস্যাৰ অন্ত নাই বহিলে বহি থাকিলে হ'ল মই সুধিম যে

কিহৰ কাৰণে কাৰণ ভাল সুবিধা পাম ভাল পঢ়া শুনা হ'ব আপোনালোকে আহি ইয়াত দেখিছেই যে ইয়াত চাফা কৰিবলৈ চুইপাৰ নাই আমাৰ বাবে ইয়াৰ পৰা পইচাও লোৱা হয় লাইব্ৰেৰী যাওঁ লাইব্ৰেৰীত কিতাপ এখন নাই মোৰ পি এইচ পি চি কিতাপ মই লাইব্ৰেৰীতে বিচাৰি নেপালোঁ মোৰ পৰীক্ষা খতম হৈ গ'ল আপোনালোকে এইটো দেখিবলৈ পাইছে যে ইয়াত পানী ব্যৱস্থাও নাই পানী খাবলৈ আমি এতিয়া আনিব লাগিব ৰুমৰ পৰা ইয়াত যদি কাৰোবাৰ প্ৰব্লেম হয় তো পানী খাবলৈ ইয়াত পানী নাই আৰু লগতে আপোনালোকে এইটো দেখিব পাৰিব যে আমাৰ বাবদ ৱাই ফাইৰ কাৰণে ইয়াৰ পৰা পইচা লোৱা হৈছে কিন্তু আজিলৈকে মই ৱাই ফাই পোৱা নাই মোৰ এবছৰ হ'ল আৰু লগতে মই থাকোঁ পি জিত মই হোষ্টেলত নাথাকোঁ হোষ্টেলত মই ইমান আবেদন দিছোঁ কিন্তু মই এতিয়ালৈকে হোষ্টেল পোৱা নাই কাৰণ ইয়াত ছিট নাই ইমান কষ্ট হয় আহিব লাগে পি জিৰ পৰা পি জিৰ পৰা আহি মেলি ইয়াত ক্লাছ কৰিব লাগে ইমান ৰ'দত কেনেকৈ আহোঁ আমি গম পাওঁ আমি চৰকাৰী কলেজত লোৱা মেইন মটিভটোৱে হৈছিলে যে ইয়াত আমি কম খৰ পঢ়িবলৈ ভাল যাতে শিক্ষা ব্যৱস্থাটো আমি ভাল পাওঁ কিন্তু ইমানেই পইচা খৰচ হৈছে পি জিত ডেইলি ৰেণ্টটো বাঢ়ি বাঢ়ি গৈ থাকে কেতিয়াবা ক'ব তোমালোকে ছিক্স থাউজেণ্ড ফাইভ হাণ্ড্ৰেড দিবা তাৰপিছত ক'ব তোমালোকে ছেভেন থাউজেণ্ড দিবা আমাৰ ঘৰৰ ব্যৱস্থা ইমান ভাল নহয় যে যেতিয়াই পইচা ক'ব তেতিয়াই মোৰ ঘৰ শিৱসাগৰ হয় মহখনে কিন্তু কিমান সু ব্যৱস্থাৰ মাজেৰে এই মহাবিদ্যালয় বা শিক্ষানুষ্ঠানসমূহ চলি আছে তাৰ সুফুলা স্বৰূপ এই শিক্ষাৰ্থীসকলৰ প্ৰতিবাদে উন্মোচিত কৰিছে গতিকে আমি মুখ্যমন্ত্ৰী মহোদয়ৰ লগতে শিক্ষামন্ত্ৰীক এইখিনি মুহূৰ্তৰ পৰা এটাই দাবী জনাইছো যে কেৱল শিক্ষানুষ্ঠান স্থাপন উদযাপন করলে নহব তার ভিতর ভাগত কি চলি আছে কেনে ধরনের শিক্ষার্থী শিক্ষা লাভ করেছে তার উপরতো নজর দিয়ক বিশেষ করে গোলাঘাটত আজ এই ছাত্র ছাত্রী সকলে যে ধরনের প্রতিবাদ সাব্যস্ত করবল হয়েছে আর সেই মহাবিদ্যালয় কর্তৃপক্ষের বিরুদ্ধে কিনা ব্যবস্থা গ্রহণ করা হবনে বা তেওলকরভাবে যিখিনি পর্যাপ্ত সা সুবিধা সেরা যাতে সুবিধা লাভ করে শীঘ্রই তে ধরনের ব্যবস্থা এটা দিয়ার নির্দেশনা জারি করে মুখ্যমন্ত্রী সিয়াই এই মুহূর্তে সকলে আশা করেছে